সাবধান হওক হকত আৰু পেটুৱা আৰক্ষীসকল। হয়, ওজন কমাওক নহয় ৰিটায়াৰৰ বাবে সাজু হওক। মুখ্যমন্ত্ৰীয়ে এই কথা ঘোষণা কৰাৰ পাছত এইবাৰ অসম আৰক্ষীৰ ডিজিপি জিপি সিঙৰ এটা বিশেষ টুইট। এই টুইটটোত জিপি সিঙে উল্লেখ কৰিছে যে বিএমআই পৰীক্ষা কৰা হ'ব অসম আৰক্ষীৰ সকলো বিষয়া কৰ্মচাৰীৰ। মেদবহুলতা হ্ৰাস কৰিবলৈ নৱেম্বৰলৈকে সময়সীমা। এই নিৰ্দেশনাৰ পৰা বাদ নপৰিব আই পি এছ এ পি এছ বিষয়াসকলো। সকলো বিষয়া জোৱানে দিব লাগিব শাৰীৰিক সক্ষমতাৰ প্ৰমাণ পত্ৰ। শৰীৰৰ মেদ কমাওক অন্যথা স্বেচ্ছাই এৰক চাকৰি। আনফিট আৰক্ষীক ফিট কৰিবলৈ এইবাৰ উঠি পৰি লাগিছে অসম আৰক্ষীৰ ঊৰ্ধতন কৰ্তৃপক্ষ। এই টুইটটোৰ পাছতে হাহাকাৰ লাগিছে অসম আৰক্ষীত। উল্লেখ্য যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে এই কথা ঘোষণা কৰিছে ডিজিপি জিপি সিঙে।